Hello students, আজি আমি class 9 or lesson the shehnai of Bismillah Khan to আলোচনা কৰো bola. Welcome to Sangeeta Study Assam. The shehnai of Bismillah Khan, Sound of Musicer, Part 2. Before you read, do you know these people? What instrument do they play? Lesson to আৰম্ভ কৰাৰ আগতে এই ফটো কেইখনত থকা ব্যক্তি কেইজন তোমালোকে চিনি পাইছানে? এখেতলোক ভাৰতৰ খুব জ্ঞানী গুণী আৰু খুব নাম থকা ব্যক্তি প্ৰত্যেকজনৰে নাম তোমালোকে এই লেসনটো বুজোৱাৰ শেষৰ পাছত তোমালোকে কমেন্ট বক্সত লিখিবাচোন কোনে কোনে জানা মই জানিবলৈ বিচাৰো Think of the shehnai and the first thing you'll probably imagine is a wedding or a similar occasion or function. The next would probably be Ustad Bismillah Khan, the shehnai master playing this instrument. এতিয়া ইয়াত আৰম্ভণিতে কৈছে যে shehnai নামৰ বাদ্যযন্ত্ৰটোৰ কথা যদি মনলৈ আহে তেতিয়া এটাই কথা মনলৈ আহে সেইটো হ'ল বিয়া বা তেনে ধৰণৰ কোনো মাঙ্গলিক অনুষ্ঠান নহয়নে এতিয়া উস্তাদ বিসমিল্লাহ খান এনেকুৱা এজন ব্যক্তি আছিলে যি shehnai বজাইছিল আৰু shehnai বজাই জগত বিখ্যাত হৈছিল তেখেতৰ কাহিনীটো এই লেসনটোৰ জৰিয়তে জানো আহা Emperor Aurangzeb banned the playing of a musical instrument called pungi in the royal residence for it had a shrill unpleasant sound এতিয়া আমি আৰম্ভণিতে গম পাইছো যে সম্ৰাট অৰংজেবে পুংগি নামৰ যিটো মিউজিক্যাল ইনস্ট্ৰুমেন্ট আছিল সেই ইনস্ট্ৰুমেন্টটো ৰজাৰ ৰাজপ্ৰসাদত বজোৱাটো বাধা দিছিল বন্ধ কৰি দিছিল তাৰ কাৰণটো হ'ল কাৰণ পুংগি এটা খুব শ্ৰিল আৰু আনপ্লেজেন্ট সাউন্ড আছিল বুলি অৰংজেবে বিশ্বাস কৰিছিল শ্ৰিল মানে খুব চেৰচেৰিয়া বা খুব তেৰতেৰকে মাতা তেনেকুৱা শব্দ আৰু আনপ্লেজেন্ট মানে হ'ল যিটো হুৱলা নহয় সাউন্ড মানে তো তোমালকে জানাই এটা ইয়াত কৈছে যে অৰংজেবে পুংগি বজোৱাটো নিজৰ ৰাজপ্ৰসাদত বন্ধ কৰাইছিল কাৰণ হ'ল যে তেখেতে বিশ্বাস কৰিছিল যে পুংগিৰ যিটো সাউন্ড এই সাউন্ডটো খুব আনপ্লেজেন্ট হয় শুনিবলৈ হুৱলা নহয় পুংগি became the generic name for reeded noise makers পুংগি শব্দটো যিবোৰ reeded noise maker হয় তাৰ মানে বাহি বজোৱা বা পেপা বা তেনেকুৱা ধৰণৰ পুংগি বা shehnai বজোৱা মানুহখিনিক reeded noise maker বুলি কয় এটা reeded শব্দটোৰ অৰ্থ কি দিছে চোৱাচোন wind instrument which have reeded like the flute the clarinet etc যিবিলাক আমি মুখৰ ধৰিলোৱা মুখৰ উখাহ টানি পেলাই আমি যিবিলাক বজাও বাদ্যযন্ত্ৰ যেনে বাহিটো হয় বা পেপাটো হয় তেনেকুৱা বিলাকক reeded instrument বুলি কয় আৰু যিসকলে বজাই তেওঁলোকৰ কথা কৈছে reeded noise maker বুলি এতিয়া কৈছে সেই মানুহখিনিক এটা বিশেষ ধৰণৰ generic name দিয়া হৈছিল generic name মানে a name given to a class or group as a whole এটা জাতি বা এটা group of মানুহক যেতিয়া নাম দিয়া হয় তেতিয়া এটা generic name বুলি কয় আৰু সেই এনে ধৰণৰ reeded instrument বোৰ বজোৱা গ্ৰুপটোক পুংগি বুলি নাম দিয়া হৈছিল পাছত পুংগি এটা ফেমাস নাম হৈ পৰিছিল গৈ few had thought it would one day be revived বহুত কম মানুহেহে আসলতে ভাবিছিলে যে এদিনাখন পুংগিটো খলনি কৰি এটাৰ পৰা এটা নতুন বাদ্যযন্ত্ৰ উলিওৱা হ'ব A barber of a family of professional musicians who had access to the royal palace decided to improve the tonal quality of the pungi এতিয়া আমি এজন নাপিতৰ কথা গম পাম বাৰবাৰ মানে নাপিত আৰু সেই নাপিতজন আসলতে প্ৰফেশনাল মিউজিশিয়ান ফ্যামিলিৰ পৰা বিলং কৰে এনেকুৱা এটা ফ্যামিলি বা এনেকুৱা এটা পৰিয়ালৰ পৰা তেখেত আহে যিটো পৰিয়ালে সংগীতকে পেশা হিচাপে আজি অত বছৰে লৈ আহিছে প্ৰফেশনাল মিউজিশিয়ান মানে যি সংগীতক পেশা হিচাপে লয় তেখেত প্ৰায় ৰয়েল প্যালেছলৈ মানে ৰজাৰ ৰাজপ্ৰসাদলৈ অহা যোৱা কৰি আছিল আৰু তেখেতে এদিন ডিসাইড কৰা মানে এদিন সিদ্ধান্ত ললে যে তেখেতে পুংগিৰ যিটো টোনেল কোৱালিটি পুংগি বজোৱাৰ যিটো বা পুংগিৰ যিটো সুৰ হেতু সম্পূৰ্ণ ইমপ্ৰুভ কৰিব মানে তাতকৈ আগতকৈ ভাল কৰিব He chose a pipe with a natural hollow stem that was longer and broader than the pungi.
তেখেতে কি কৰিলে এটা বহুত দীঘল এডাল পাইপ ললে যিডাল ভিতৰটো খালী আছিলে মানে বাঁহৰ গতে এডাল পাইপ ললে যিটো ভিতৰটো খালী আছিল আৰু পুংগিতকে দীঘল আছিলে আৰু যথেষ্ট বহল আছিলে and made 7 holes in the body of the pipe আৰু সেই পাইপডালত 7টা ফুটা কৰিলে when he played on it closing and opening some of these holes soft and melodious sounds were যেতিয়া তেখেতে সেই হলো ষ্টেমডাল মানে এনেকুৱা বাঁহৰ নিচিনা ভিতৰটো খালী থকা যেতিয়া সেই পাইপডাল 7টা ফুটা কৰি তেখেতে বজাবলৈ ধৰিলে এটা ফুটা বন্ধ কৰি ইটো খুলি যেনেকৈ আমি বাঁহী বজাওঁ ঠিক তেনেধৰণে বজাবলৈ ধৰিলে তেতিয়া খুব ধুনীয়া মিউজিক তাৰ পৰা ক্ৰিয়েট হ'ল produced he played the instrument before royalty and everyone was improved আৰু এই নাপিতজনে যেতিয়া পুংগিটোকে মানে আৰ্হি হিচাপে লৈ যেতিয়া এটা নতুন বাদ্যযন্ত্ৰ উলিয়ালে আৰু প্ৰথমবাৰৰ বাবে যেতিয়া ৰজাৰ ৰাজপ্ৰসাদত বজাই শুনোৱালে তেতিয়া সকলোৱে বিৰাট ইমপ্ৰেছড হোৱা মানে সকলোৱে খুব বেছি ভাল পালে মুগ্ধ হৈ পৰিলে The instrument so different from the pungi had to be given a new name আৰু এই নতুন যিটো বাদ্যযন্ত্ৰ যিটো এই বাৰ্বাৰটোৱে মানে নাপিতটোৱে উলিয়ালে নাপিতজনে উলিয়ালে সেই বাদ্যযন্ত্ৰটো এটা নতুন নাম দিয়াৰ প্ৰয়োজন সকলোৱে অনুভৱ কৰিলে যিহেতু সেই নতুন বাদ্যযন্ত্ৰটো পুংগিতকৈ বহুত বেলেগ আছিলে As the story goes, since it was first placed in the Shah's chamber and was played by a nai barber, the instrument was called the shehnai. আৰু এটো এটা মানুহৰ মাজত এটা প্ৰচলিত কথা যে যেহেতু প্ৰথমবাৰৰ বাবে এজন নাপিতে সেই নতুন বাদ্যযন্ত্ৰটো ৰজাৰ ৰাজপ্ৰসাদত বজাইছিলে সেই গতিকে এই নতুন বাদ্যযন্ত্ৰটোৰ নাম shehnai ৰখা হ'ল শেহ শব্দটো বা শাহ শব্দটোৰ পৰা শেহ আহিছে shehenshah হয়নে মোগলসকলৰ আগৰ ৰজাসকলক shehenshah বুলি কয় বা বাদশাহ বুলি কয় তো হেতু কাৰণে সেই শাহ শব্দটোৰ পৰা শেহটো লৈছে আৰু তাৰ ওপৰঞ্চি নাই মানে হ'ল হিন্দীত নাপিত সো সেই গতিকে শেহ আৰু নাই মিলাই shehnai কৰিছে এতিয়া তোমালোকে এই ফটো দুখন লৈ চোৱাচোন প্ৰথম ফটোটো হ'ল পুংগি আৰু পাছৰ ফটোটো হ'ল shehnai পুংগি তোমালোকে বজোৱা চাগৈ বিভিন্ন অনুষ্ঠানত দেখিছা টিভিত চাগে হিন্দী সিনেমাৰ কিছুমান গান চান বিলাকত দেখিছা আৰু তোমালোকে এটা কথা লক্ষ্য কৰিছানে যিসকলে হাপ লৈ পেলে বিভিন্ন ধৰণৰ কলা কৌশল দেখুৱাই না তেখেতসকলকো আমি দেখো যে তেখেতসকলেও পুংগি বজায় আৰু এইটো হ'ল shehnaiটো দেখিছানে নাপিতজনে কেনেকৈ এডাল হলো ষ্টেম মাছটো খালী আৰু দীঘল অকণমান পুংগিতকে বহল পাইপ এডাল লৈ পেলে 7টামান ফুটা কৰি পেলে তাত এটা নতুন ইনষ্ট্ৰুমেণ্ট উলিয়াইছিল ভালকে যদি চোৱা তোমালোকে ফুটা কেইটা 7টা ফুটা আছে shehnai so this is the difference between a pungi and the shehnai it is quite different from tonal quality it is quite different from the shape and size yar pisor khini sawa ha the sound of the shehnai began to be considered auspicious lahe lahe ki hol din bagorar loge loge shehnai namor বাদ্যযন্ত্ৰটোৰ যিটো সাউন্ড হয় হে সাউন্ডটো খুব অস্পিচিয়াস বুলি ধৰা হল অস্পিচিয়াস মানে হল প্ৰমিসিং টু ব্ৰিং গুড ফৰচুন আমি অসমীয়াত ক'ব গ'লে অস্পিচিয়াস মানে মাঙ্গলিক এনে এটা বাদ্যযন্ত্ৰ হৈ পৰিল shehnai যিটো বজালে তোমাৰ মাঙ্গলিক বুলি ধৰা হয় তেনেকুৱা ধৰণৰ কেইটামান মাঙ্গলিক বাদ্যযন্ত্ৰৰ নাম কোৱাচোন যিকেইটা বজালে আমি খুব ঘৰখনলৈ বা পৰিৱেশটোলৈ মানে ভাল এটা মানে পজিটিভ এটা ভাইব আহে বুলি ভাবে কোৱাচোন তোমালোকে জানানে মনলৈ আহিছেনে তোমালোকৰ যেনে এক হ'ল ডবা শংখ তাল খোল নেগেৰা এবিলাক খুব বা টিলিঙা এবিলাক খুব মাঙ্গলিক বুলি ধৰা হয় এবিলাকৰ সাউন্ড হয়নে তাৰ ভিতৰতে shehnaiও এটা হয় And for this reason, it is played in temples and is an indispensable component of the North Indian wedding. আৰু যেহেতু shehnai শব্দটো খুব বেছি মাঙ্গলিক বুলি ধৰা হয় সেই গতিকে shehnai মন্দিৰত বজোৱা হয় আৰু লগতে shehnai নৰ্থ ইণ্ডিয়ান ৱেডিং বিলাকৰ এটা ইনডিসপেন্সিবল কম্পোনেন্ট হৈ পৰিলে উত্তৰ ভাৰতৰ যিবিলাক বিয়া সেই বিয়াবিলাকতো shehnai বজোৱা হয় আৰু ইনডিসপেন্সিবল পাৰ্ট হৈ পৰিলে ইনডিসপেন্সিবল মানে হ'ল উইদাউট which a piece of work cannot be done
এনেকুৱা এটা বস্তু যাৰ অবিহনে কোনো কাম কৰিব পৰা নাযায় এৰি চলিব নোৱাৰা এটা বাদ্যযন্ত্ৰ হৈ পৰিলে বুজি পালা এই দেখৈলেকে In the past, the shehnai was a part of the nobat or traditional ensemble of 9 instruments found at royal courts. Ite koise je otitot shehnai asolte nobat or traditional ensemble of 9 instruments found at royal court or bhitor eta asile. Ite ami sao je nobat or traditional ensemble of 9 instruments mane ki bujaise. তোমালোকে নিশ্চয় জানা যে মোগল সম্ৰাটসকলৰ দিনত সাতটা খুব ইম্পৰ্টেণ্ট ইনষ্ট্ৰুমেণ্ট তেওঁলোকক ৰখা হৈছিলে আৰু তাৰ ভিতৰতে আচলতে shehnai এটা আছিলে এতিয়া ইয়াত এছেম্বলছ মানে হ'ল things here instruments considered as a group till recently it was used only in temples and weddings. The credit for bringing this instrument onto the classical stage goes to Ustad Bismillah Khan. কৈছে যে বহু বছৰ আগলৈকে আচলতে shehnai মন্দিৰত বা বিয়া সভাহতে বজোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু এই shehnai নামৰ ইনষ্ট্ৰুমেণ্টটো টেম্পল আৰু ৱেডিঙৰ পৰা বাহিৰলৈ বিশ্বৰ দৰবাৰলৈ ক্লাছিকেল ষ্টেজলৈ উলিয়াই লৈ আনিছিল এজন ব্যক্তিয়ে আৰু সেই ব্যক্তিজনেই হ'ল উস্তাদ বিসমিল্লাহ খান As a 5-year-old, Bismillah Khan played gilli danda near a pond in the ancient state of Dumraon in Bihar. Ite koise je ami Ustad Bismillah Khanor bikhoye ei third point to ami পঢ়িবলৈ পাম লেখকে লিখিছে যে 5 বছৰ বয়সত উস্তাদ বিসমিল্লাহ খানে গিলি ডাণ্ডা খেলি আছিল কোট খেলিছিল ডুমৰাউন নামৰ জেগাটুকুৰাৰ যিটুকুৰা এটা বিহাৰত আছে সেই ডুমৰাউন নামৰ জেগাটুকুৰাত থকা এটা ডাঙৰ পুখুৰীৰ পাৰত তেখেতে গিলি ডাণ্ডা খেলি আছিল গিলি ডাণ্ডা মানে কি জানানে গিলি ডাণ্ডা মানে হ'ল আজিৰ আধুনিক যুগৰ ক্ৰিকেট এডাল মাৰি লয় জিডাল মাৰি ডাণ্ডা বুলি কয় আৰু গিলি মানে এটা সৰু বল সো সেই তেনেধৰণে খেলে গিলি ডাণ্ডা আৰু উস্তাদ বিসমিল্লাহ খানে ডুমৰাউনৰ বিহাৰত 5 বছৰ বয়সত গিলি ডাণ্ডা খেলিছিল He would regularly go to the nearby Bihariji temple to sing the Bhojpuri Chaita, at the end of which he would earn a big laddu weighing 1.25 kg, a prize given by the local Maharaja. Etia hol je he tatei tar kakhotei bhag mondir asile Bihariji temple aru সেই সময়তেই বিসমিল্লাহ খানে সেই বিহাৰীজি টেম্পল লৈ গৈ ভোজপুৰী চাইটা গাইছিলে আৰু তেখেতে ইমান বেছি ভালকৈ গাইছিলে যে তেখেতৰ সংগীত শুনি ভাল পাই সেই ঠাইৰ লোকেল মহাৰাজাই তেখেতক সদায় এটা ডাঙৰ লাডু যাৰ ওয়েট আছিলে 1.25 কেজি পুৰস্কাৰ হিচাপে দিছিল This happened 80 years ago and the little boy has traveled far to earn the highest civilian award in India, the Bharat Ratna. Ite yat koise je ei ghotona tu asolte 80 bosorer agor ghotona aru jitu lorai eta homoyat gili danda khelisil ba Bhojpuri chaita Bihariji temple-ot gai he homoyor local maharajar pura 1.25 kg dangor laddu প্ৰাইজ হিচাপে পাইছিল সেই মানুহজনে কিন্তু ভৱিষ্যতলে ভাৰতৰ আটাইতকৈ যিটো ডাঙৰ সিভিলিয়ান এৱাৰ্ড ভাৰত ৰত্ন সেই এৱাৰ্ডটোৰ গৰাকী হ'বগৈ পাৰিছিল Born on 21st March 1916, Bismillah belongs to a well-known family of musicians from Bihar. His grandfather, Rasul Baks Khan, was the shehnai nawaz of the Bhojpuri king's court. His father, Paigambar Baks, and other paternal ancestors were also great shehnai players. Ideyat Bismillah Khan kitia janmo boli dise amak dise je Bismillah Khan 21st of March 1916 ot janmo hoisile aru kenekwa poriyalot janmo hoise he was born into a very well known family of musicians from Bihar Biharor eta bahut mane jonopriyo eta ba khub পপুলাৰ নাম থকা এটা পৰিয়ালত জন্ম হৈছিল আৰু তেওঁলোকৰ ফ্যামিলিটো খুব বেছি মানুহে জানিছিল কিহৰ কাৰণে মিউজিকৰ কাৰণে সংগীতৰ লগত জড়িত হৈ থকা এটা পৰিয়ালত জন্ম হৈছিল
তেখেতৰ গ্ৰেণ্ডফাদাৰ ককাকৰ নাম আছিলে ৰসুল বক্স খান আৰু তেখেত ভোজপুৰী ৰজাৰ দৰবাৰৰ এজন shehnai নৱাজ আছিল এজন shehnai বাদক আছিল আৰু তেখেতৰ দেউতাকৰ নাম আছিল পয়গম্বৰ বক্স আৰু পয়গম্বৰ বক্স তেখেতো এজন খুব ভাল shehnai বাদক আছিল আৰু লগতে কৈছে যে other paternal ancestors were also great shehnai players বিসমিল্লাহ খানৰ দেউতাকৰ পিনৰ বাকি সকল যি পূৰ্বপুৰুষ আছিলে paternal ancestors paternal মানে হল দেউতাকৰ পিনৰ আৰু paternalৰ opposite কি জানানে maternal মানে মাকৰ পিনৰ ancestors মানে পূৰ্বপুৰুষ সকল এতিয়া কৈছে যে দেউতাকৰ যি সকল পূৰ্বপুৰুষ আছিল তেখেতলোক কি আসলতে এজন খুব ভাল shehnai player আছিল বুলি কৈছে The young boy took to music early in life বিসমিল্লাহ খানে বহুত কম বয়সতেই আসলতে সংগীতৰ লগত জড়িত হৈ পৰিছিল At the age of 3 when his mother took him to his maternal uncle's house in Benares now Varanasi Bismillah was fascinated watching his uncles practice the shehnai এতিয়া আমি গম পাইছো যে 3 বছৰ বয়সত যেতিয়া বিসমিল্লাহ খানৰ মাকে তেখেতক নিজৰ মোমায়েকৰ ঘৰলৈ লৈ গৈছিল আৰু তেখেতৰ মোমায়েকৰ ঘৰ আছিল বনাৰসত আৰু বৰ্তমান বনাৰসক বাৰাণসী বুলিও কয় সো সেই সময়ত বিসমিল্লাহ খানে যেতিয়া দেখিছিল মোমায়েকহঁতে ইমান ধুনীয়াকৈ shehnai বজাইছে সেই কথাটো দেখি তেখেত খুব ফ্যাসিনেটেড হৈছিল খুব বেছি এট্ৰাক্টেড হৈছিল ফ্যাসিনেটেড হোৱা মানে বহুত বেছি সেই বস্তুটোৰ প্ৰতি আকৰ্ষিত হোৱা বহুত ভাল লাগি যোৱা Soon Bismillah started accompanying his uncle Ali Bux to the Vishnu temple of Benares where Bux was employed to play the shehnai আৰু লাহে লাহে কি হল বিসমিল্লাহ খানে কি কৰিব ধৰিলে নিজৰ আঙ্কল আলী বক্সৰ লগত বনাৰসত থকা বিষ্ণু টেম্পললৈ প্ৰায় সঘনাই যাবলৈ ধৰিলে আলী বক্সে বিষ্ণু টেম্পলত সদায় shehnai বজাইছিল আৰু আলী বক্সৰ লগত বিষ্ণু টেম্পললৈ বিসমিল্লাহ খান সদায় গৈছিল Ali Bux would play the shehnai and Bismillah would sit captivated for hours on end. Aru Ali Buxe বহুত সময় সেই বিষ্ণু টেম্পলত shehnai বজাইছিল আৰু তেখেতৰ লগত বিসমিল্লাহ খান বহু সময় বহি আছিল sit captivated for hours on end কেবা ঘণ্টাও বহিছিল captivated মানে হল attracted বহুত বেছি attraction টক ইংলিশত captivated বুলি কয় আৰু বিসমিল্লাহ খান shehnaiৰ প্ৰতি বহুত captivated হৈছিল আৰু যি কাৰণে তেখেত ঘণ্টাৰ পিছত ঘণ্টা বিষ্ণু মন্দিৰত বহি থাকিব পাৰিছিল Slowly he started getting lessons in playing the instrument and would sit practicing throughout the day. Aru lahe lahe ki hol tekhete shehnai hikiboloi dhorile aru tekhetor shehnai proti enekwa eta captivation ba enekwa eta attraction hoi gol je tekhete bahut ghonta bohi shehnai practice korisil throughout the day boli koisile throughout the day mane gutei din tue teo practice koribo pora hoi goisil For years to come, the temple of Balaji and Mangalamaya and the banks of the Ganga became the young apprentice's favorite haunts where he could practice in solitude. Lahe lahe, Bismillah Khanor babe, Balaji temple, Mangalamaya temple, aru Ganga Nodir par, ene কৰিল য'ত তেখেতে খুব শান্তিৰে solitude তাৰমানে একদম নীৰৱতাত তেখেতে shehnai practice কৰিবলৈ যোৱা হল সঘনাই The flowing water of the Ganga inspired him to improvise and invent ragas that were earlier considered to be beyond the range of the shehnai আৰু ইয়াত লিখিছে লেখকে যে গংগা নদীৰ পানীয়ে বা গংগা নদীৰ বৈ থকা পানী flowing water বৈ গৈ থকা গংগা নদীখনে আসলতে বিসমিল্লাহ খানক ইনস্পায়াৰ কৰিছিল মানে উৎসাহ দিয়া ইনস্পায়াৰ কৰা মানে টু ইম্প্ৰোভাইজ এণ্ড ইনভেন্ট ৰাগাস নতুন নতুন ৰাগ ইনভেন্ট কৰি উলিওৱা মানে নতুন নতুন ৰাগ হাজি উলিওৱা বা আগৰ ৰাগবিলাক অকমান চেঞ্জ কৰি নতুনত্ব দিয়া এনে ধৰণৰ কামবিলাক কৰিবৰ বাবে বিসমিল্লাহ খানক কিহে ইনস্পায়াৰ কৰিছে বুলি কৈছে বিসমিল্লাহ খানক গংগা নদীখনে ইনস্পায়াৰ কৰে বুলি কৈছিলে
তেখেতে shehnaiত এনেকুৱা কিছুমান ৰাগ তুলিবলৈ চেষ্টা কৰিছিল যিবিলাক ৰাগ আগতে shehnaiত বজোৱাটো অসম্ভৱ বুলি মানুহে ভাবিছিল At the age of 14 Bismillah accompanied his uncle to the Allahabad music conference At the end of his recital Ustad Fayaz Khan patted the young boy's back and said work hard and you shall make it এতিয়া বিসমিল্লাহ খানৰ যেতিয়া 14 বছৰ বয়স আছিল তেতিয়া বিসমিল্লাহ খানে আলাহাবাদত হোৱা এখন মিউজিক্যাল কনফাৰেন্সলৈ গৈছিল আৰু নিজৰ মোমায়েকৰ লগত গৈছিল বা নিজৰ খুৰাকৰ লগত গৈছিল আঙ্কল মানে খুৰা বা মামা পেহা সকলো বুজাই আচলতে ইংৰাজীত তেতিয়া তেখেতৰ প্ৰগ্ৰাম শেষ হোৱাৰ পাছত উস্তাদ ফয়াজ খানে বিসমিল্লাহ খানক খুব সাবাসি দিছিল তেখেতৰ পিঠিত মোহাৰি কৈছিল যে work hard and you shall make it কষ্ট কৰা এদিন নহয় এদিন তুমি বহুত ডাঙৰ কিবা কৰিব পাৰিবা এনেকৈ ইনস্পায়াৰ কৰিছিল With the opening of the All India Radio in Lucknow in 1938 came Bismillah's big break. He soon became an often heard shehnai player on radio. 1938 যেতিয়া অল ইণ্ডিয়া ৰেডিঅ' লক্ষ্ণৌত খুলিছিলে তেতিয়া বিসমিল্লাহ খানে এটা বিৰাট ডাঙৰ ব্ৰেক পাইছিল মানে বিৰাট ডাঙৰ এটা সুবিধা পাইছিল বিগ ব্ৰেক মানে এটা ডাঙৰ সুবিধা He soon became an often heard shehnai player on radio. All India Radio Lucknow 98ত খোলাৰ পিছত বিসমিল্লাহ খানক often heard তেখেত এজন ৰেডিঅ' প্লেয়াৰ হৈ পৰিল often heard মানে প্ৰায় শুনিবলৈ পোৱা বা প্ৰায় শুনা এজন shehnai player whole radio. When India gained independence on 15th August 1947, Bismillah Khan became the first Indian to greet the nation with his shehnai. 1947 or 15th August, 15 আগষ্টৰ দিনা যেতিয়া ভাৰত স্বাধীন হ'ল তেতিয়া গোটেই নতুন দেশখনক first Indian to greet the nation with his shehnai হল তেখেত বিসমিল্লাহ খান তেতিয়া প্ৰথমজন ভাৰতীয় হল যি গোটেই দেশখনক আসলতে স্বাধীনতাৰ যি অনুভৱ বা স্বাধীনতাৰ যি গ্ৰিটিংছ স্বাধীনতাৰ কাৰণে যি অভিনন্দন জনোৱা ব্যক্তি সেইজনেই হল আসলতে বিসমিল্লাহ খান তেখেতে shehnai বজাই পেলাই গোটেই দেশখনক আনন্দ দিলে 1947 or 15th আগষ্টৰ দিনা যেতিয়া ভাৰত স্বাধীন হ'ল He poured his heart out into Rag Kafi from the Red Fort to an audience which included Pandit Jawaharlal Nehru, who later gave his famous Trust with Destiny speech. এতিয়া বিসমিল্লাহ খানে হেৰিনাখন কোনটো ৰাগ বজাইছিল যদি এনেকুৱা এটা প্ৰশ্ন আহে যে ভাৰত স্বাধীন যেতিয়া হৈছিল 1947 or 15th আগষ্ট দিনা ৰেড ফৰ্টত লাল কিল্লাত বিসমিল্লাহ খানে কোনটো ৰাগ বজাইছিল shehnai আনসাৰটো হ'ল ৰাগ কাফি আৰু এই ৰাগ কাফি বজোৱাৰ পাছতেই আসলতে জৱাহৰলাল নেহৰুৱে পণ্ডিত জৱাহৰলাল নেহৰু যি আমাৰ ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী হৈছিল তেখেতে নিজৰ ফেমাছ Trust with Destiny speech to আগবঢ়ায় Bismillah Khan has given many memorable performances both in India and abroad. Bismillah Khane যে অকল ভাৰততেই খুব সুন্দৰ shehnai বজাই ভাৰতৰ মানুহৰে মৰম বুটলিছিল হেতু নহয় Bismillah Khane abroad মানে বিদেশতো বহুত পাৰফৰ্মেন্স দিছে তেখেতৰ বহুত প্ৰগ্ৰাম কৰি পেলে মানুহৰ মন জয় কৰিবলৈ সক্ষম হৈছিল মেমোৰেবল শব্দটোৱে আসলতে মনত থাকি যোৱা বুজায় যেটো চিৰস্মৰণীয় হৈ ৰয় His first trip abroad was to Afghanistan where King Jahir Shah was so taken in by the maestro that he gifted him priceless Persian carpets and other souvenirs. তেখেতৰ প্ৰথম abroad trip এটা যদি এটা প্ৰশ্ন আহে যে বিসমিল্লাহ খানে প্ৰথম abroad trip ক'ত কৰিছিল মানে বিসমিল্লাহ খানৰ প্ৰথম কোনখন ফৰেন কান্ট্ৰি তেখেতে ভ্ৰমণ কৰিছিল তেতিয়া উত্তৰটো হ'ব আফগানিস্তান বিসমিল্লাহ খানে আফগানিস্তান প্ৰথম ভিজিট কৰিছিল ফৰেন কান্ট্ৰি হিচাপে আৰু তেখেতে তাত গৈ ৰজা জাহিৰ শাহৰ সন্মুখত shehnai বজাইছিল আৰু ৰজা জাহিৰ শাহ ইমানেই বেছি মুগ্ধ হৈছিল যে তেখেতে পাৰ্চিয়ান কাৰ্পেট আৰু অন্য কিছুমান সোভেনিয়াৰ বিসমিল্লাহ খানক গিফ্ট দিছিল
পাৰ্চিয়া দেশৰ কাৰ্পেটবিলাক খুব ফেমাছ প্ৰতিখন দেশৰ আচলতে কিছুমান বস্তু খুব ফেমাছ হৈ ৰয় যেনে আমাৰ অসমৰ ধৰি লোৱা পাট কাপোৰ মুগা কাপোৰ হয়নে বহুত ফেমাছ ঠিক তেনেধৰণে পাৰ্চিয়া দেশৰ কাৰ্পেটবিলাক ফেমাছ আৰু পাৰ্চিয়ান কাৰ্পেট গিফ্ট দিছিলে আৰু আদাৰ ছভেনিয়াৰ্ছ মানে কি চাওঁচোন আহা ছভেনিয়াৰ্ছ মানে হ'ল থিংছ গিভেন ইন মেমৰি অফ আ প্লেচ পাৰ্চন অৰ ইভেণ্ট কিছুমান এনেকুৱা বস্তু যিবোৰ বস্তু কাৰোবাৰ স্মৃতি ইত্যাদিত দিয়া হয় The king of Afghanistan was not the only one to be fascinated with Bismillah's music. Film director Vijay Bhatt was also impressed after hearing Bismillah play at a festival that he named a film after the instrument called Gunj Uthi Shehnai. ইয়াত কৈছে যে অকল আফগানিস্তানৰ ৰজাই যে বিছমিল্লা খানৰ মিউজিকত মুগ্ধ হৈছিল সেই কথা নহয় ফিল্ম ডাইৰেক্টৰ বিজয় ভাট সেই সময়ৰ এজন খুব ভাল ডাঙৰ ফিল্ম ডাইৰেক্টৰ তেখেতেও বিছমিল্লা খানৰ মিউজিক শুনি যথেষ্ট ইমপ্ৰেছড হোৱা মানে মুগ্ধ হৈছিল আৰু সেই গতিকে তেখেতে এখন ফিল্ম উলিয়াইছিলে আৰু সেই ফিল্মখনৰ নাম দিছিলে তেখেতে গুঞ্জ উঠি shehnai য'ত বিছমিল্লা খানে shehnai বজাইছিল The film was a hit গুঞ্জ উঠি shehnai নামৰ সিনেমাখন বহুত বেছি হিট হ'ল and one of Bismillah Khan's composition Dil Ka Khilona Hai Toot Gaya turned out to be a nationwide chartbuster মানে হ'ল ৰেকৰ্ড ব্ৰেকাৰ সকলো গানৰ ৰেকৰ্ড ব্ৰেক কৰিছিলে এই গানটোৱে গুঞ্জ উঠি shehnai নামৰ সিনেমাখনৰ এই গানটোৱে কোনটো গান জানানে দিল কা খিলনা হে টুট গয়া এই গানটো যদি তোমালোকে ইউটিউবত মাৰা নামটো দিল কা খিলনা হে টুট গয়া তোমালোকে ইউটিউবত শুনিবলৈ পাবা এই গানটো শুনি চাবাচোন খুব ভাল লাগিব Despite this huge success in the celluloid world, Bismillah Khan's venture in film music were limited to two. Vijay Bhatt's Gunj Uthi Shehnai and Vikram Srinivasa's Kannada venture Sanadhi Appanna. I just can't come to terms with the artificiality and glamour of the film world, he says with emphasis. এতিয়া আমি নেশ্যনৱাইড চাৰ্টবাষ্টাৰ মানে বুজি পালোঁ যে গোটেই দেশত আচলতে কি হ'ল ৰেকৰ্ড ব্ৰেকাৰ হিচাপে দিল কা খিলনা হে টুট গয়া নামৰ গানটো হ'ল ইয়াৰ পিছত আমি গম পাইছোঁ যে বিছমিল্লা খানে আচলতে তেখেতে এই চেলুলয়েড ৱৰ্ল্ডখনত বহুত বেছি ছাকচেছ পালে চেলুলয়েড মানে হ'ল অল্ড ফেশ্বন ৱে অফ ৰেফাৰিং টু ফিল্মছ আগৰ চিনেমাবিলাকক আমি চেলুলয়েডছ বুলি ক'ব পাৰোঁ তো বিছমিল্লা খানৰ ফিল্ম একচুৱেলি তেখেতে দুখনতহে বজাইছিলে বহুত বেছি ফিল্মত তেখেতে কাম নকৰিলে তাৰ এটা ৰিজনো তেখেতে দিছে আৰু কাৰণটো হ'ল যে তেখেতে চিনেমা জগতৰ যিখিনি আৰ্টিফিচিয়েলিটি মানে বাহ্যিকতা আৰু গ্লেমাৰ সেই বস্তুটো তেখেতে বৰ ভাল নাপাইছিল আৰু সেই গতিকে তেখেতে মাত্ৰ দুখন চিনেমাতহে বজাইছিল আৰু সেই দুখন চিনেমা হ'ল গুঞ্জ উঠি shehnai যিখন বিক্ৰম ভট্টৰ ফিল্ম হয় আৰু বিক্ৰম শ্ৰীনিবাস নামৰ ব্যক্তিজনৰ এখন কানাডা চিনেমাত তেখেতে বজাইছিল আৰু সেই চিনেমাখনৰ নাম হ'ল সনধি আপন্না এতিয়া যদি তোমালোকৰ এটা প্ৰশ্ন আহে যে কোনটো গান আচলতে বিছমিল্লা খানৰ সেই সময়ৰ নেশ্যনৱাইড চাৰ্টবাষ্টাৰ হ'ল তেতিয়া তোমালোকে আনসাৰটো লিখিব লাগিব দিল কা খিলনা হে টুট গয়া আৰু যদি এটা প্ৰশ্ন আহে যে বিছমিল্লা খানে কিহৰ কাৰণে সিনেমাত জগতখনত ইমান বেছি মিউজিক নকৰিলে তাৰ কাৰণটো হ'ল যে তেখেতে সিনেমা জগতৰ যিটো আৰ্টিফিচিয়েলিটি বা গ্লেমাৰ সেই বস্তুটো তেখেতে ভাল নাপাইছিল 3 নম্বৰ প্ৰশ্ন বিছমিল্লা খানে কোনকেইখন সিনেমাত গান কৰিছিল বা মিউজিক দিছিল তাই সেই সিনেমাকেইখনৰ নাম লিখা আৰু সেই সিনেমাকেইখনৰ ডাইৰেক্টৰৰ নাম লিখা তেতিয়া ইয়াৰ আনসাৰটো হ'ব প্ৰথম সিনেমা দুখনৰ নাম হ'ব গুঞ্জ উঠি shehnai আৰু সনধি আপন্না আৰু গুঞ্জ উঠি shehnai খন কোনে কৰিছিল বিজয় ভাটে আৰু সনধি আপন্না নামৰ কানাডা যিখন সিনেমা সেইখন কোনে কৰিছিল বিক্ৰম শ্ৰীনিবাস এই কথাখিনি লিখিব লাগিব এইকেইটা প্ৰশ্নত এটা next point to চাও আহা awards and recognitions came thick and fast মানে বহুত পটাপট আহাৰ বহুত ডাঙৰ এৱাৰ্ড পালে আৰু বহুত কম সময়ৰ ভিতৰত Bismillah Khan became the first Indian to be invited to perform at the prestigious Lincoln Center Hall in the United States of America. United States of America মানে আমেৰিকালৈ মতা প্ৰথমজন ভাৰতীয় হৈ পৰিলে বিছমিল্লা খান যি
প্ৰেষ্টিজিয়াছ মানে সন্মানীয় লিংকন চেণ্টাৰ হলত গৈ পেলাই পাৰফৰ্মেঞ্চ কৰিলেগৈ লিংকন নামটো ক'ৰ পৰা আহিছে জানানে এব্ৰাহাম লিংকনৰ পৰা আহিছে he also took part in the world exposition in Montreal and the Cannes art festival and in the Osaka trade fair এতিয়া যদি এটা প্ৰশ্ন আহে বিছমিল্লা খানে ক'ত ক'ত তোমাৰ পাৰফৰ্মেঞ্চ দিছিলে তেতিয়া আমি এটা লিখিব পাৰিম যে তেখেত প্ৰথমজন ভাৰতীয় আছিলে যি ইউএছএত থকা প্ৰেষ্টিজিয়াছ লিংকন চেণ্টাৰ হলত পাৰফৰ্মেঞ্চ দিছে তেখেতক ৱৰ্ল্ড এক্সপজিশ্যন ইন মন্ট্ৰিয়েললৈ আমন্ত্ৰণ কৰিছিল আৰু তেখেতক কেনছ আৰ্ট ফেষ্টিভেল আৰু ওচাকা ট্ৰেড ফেয়াৰলৈও তেখেত গৈছিল so well known did he became internationally that an auditorium in Tehran was named after him Tahar Mosque Ustad Bismillah Khan এতিয়া তেখেতৰ ইণ্টাৰনেশ্যনেল ফেম মানে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেখেত ইমান বেছি তেখেত জনপ্ৰিয় হৈ পৰিলে তেখেতৰ নাম ইমান বিয়পি পৰিলে যে এটা অডিটৰিয়াম মানে ৰঙমঞ্চ তেওঁৰ নামত দিয়া হ'ল ক'ত দিয়া হ'ল তেহৰাণত দিয়া হ'ল National awards like the Padma Shri, the Padma Bhushan and the Padma Vibhushan were conferred on him. ভাৰতৰ যিকেইটা আটাইতকৈ ডাঙৰ চিভিলিয়ান এৱাৰ্ড পদ্মশ্ৰী পদ্মভূষণ পদ্মবিভূষণ আৰু লগতে ভাৰত ৰত্ন গোটেইকেইটা এৱাৰ্ডৰ গৰাকী হ'ল আচলতে উস্তাদ বিছমিল্লা খান In 2001, Ustad Bismillah Khan was awarded India's highest civilian award, the Bharat Ratna. And 2001, Ustad Bismillah Khan, our Bharator attaittkoi jitu dangor puroskar, civilian award, Bharat Ratna, he award to teketok dia gol. With the coveted award resting on his chest and his eyes glinting with rare happiness, he said, all I would like to say is, teach your children music. This is Hindustan's richest tradition. Even the West is now coming to learn our music. Bismillah Khanok 2001ত যেতিয়া ভাৰত ৰত্ন এৱাৰ্ডটো দিয়া হ'ল আমাৰ ভাৰতৰ আটাইতকৈ ডাঙৰ এৱাৰ্ড আৰু তেতিয়া বিছমিল্লা খানে সেই এৱাৰ্ডটো নিজৰ বুকুত লৈ সকলোলৈ চাই কৈছিল যে মই বিচাৰোঁ যে আপোনালোক সকলোৱে নিজৰ ল'ৰা ছোৱালীবিলাকক মিউজিক শিকাওক সংগীত শিকাওক কাৰণ হিন্দুস্তান নামৰ আমাৰ এই দেশখন খুব ধনী হয় কি ক্ষেত্ৰত ধনী বুলি কৈছে ট্ৰেডিশ্যন ৰীতি নীতি সংগীত আচাৰ ব্যৱহাৰ এই সকলো ক্ষেত্ৰৰ পৰা আমাৰ দেশখন বহুত বেছি ধনী বুলি কৈছে আৰু লগতে কৈছে ইভেন দ্য ৱেষ্ট ইজ নাও কামিং টু লাৰ্ণ মিউজিক পশ্চিমীয়া দেশৰ মানুহেও আমাৰ সংস্কৃতিক লৈ যথেষ্ট ইণ্টাৰেষ্ট দেখাইছে আৰু সেই গতিকে পশ্চিমৰ দেশৰ মানুহেও আহি ভাৰতত সংগীত শিকিছেহি আৰু সেই গতিকে বিছমিল্লা খানে সকলো মানুহকে আহ্বান জনালে যে সকলোৱে নিজৰ ল'ৰা ছোৱালীবিলাকক মিউজিক শিকাওক এটা কভেটেড মানে হ'ল মাছ ডিজায়াৰ্ড যিটো বহুত বেছি পাবলৈ মানুহে চেষ্টা কৰে তাক ইংলিছত কভেটেড বুলি কোৱা হয় আৰু ৰেয়াৰ তাৰমানে বহুত বেছি ৰেয়াৰ হয় দুৰ্লভ হয় ন এনেকুৱা ধৰণৰ এটা এৱাৰ্ড ভাৰত ৰত্ন নিচিনা এৱাৰ্ড পোৱাটো বিৰাট দুৰ্লভ হয় বহুত মানে আঙুলি মূৰত গন্তি কৰিব পৰা মানুহেহে আচলতে ভাৰত ৰত্ন পায় আমাৰ অসমৰো কেইবাজন ব্যক্তিয়ে ভাৰত ৰত্ন পাইছে তাৰ ভিতৰতে এজনৰ নাম মনলৈ আহিছেনে তোমালোকৰ মিউজিকৰ দিশত সুধাকণ্ঠ ভূপেন হাজৰিকা নহয়নে In spite of having traveled all over the world Khan Sahib, as he is fondly called, is exceedingly fond of Benares and Dumraon as they remain for him the most wonderful towns of the world. Etia Bismillah Khane gutei prithibi ghurise bibhinno jagat tekhete onusthan korise aru tekhetok hokolue Khan Sahib buli mate ebar kintu porikhat ahisile dei je Bismillah Khanok fondly moromote hokolue ki buli mate fondly mane moromote mata ba khub beshi koi mata ki buli mate Khan Sahib buli mate ei uttortu তোমালকে লিখিব পাৰিব লাগিব এতিয়া কৈছে যে বিছমিল্লা খানে পৃথিৱীৰ বহুত জায়গা ফুৰিলে কিন্তু আটাইতকৈ বেছি তেখেতৰ বুকুৰ আপোন বা বহুত বেছি ভাল লগা ঠাই হ'ল বনাৰস আৰু ডুমৰাউন এই দুইখন ঠাই তেখেতে পৃথিৱীৰ ভিতৰত আটাইতকৈ সুন্দৰ ঠাই বুলি ভাবে A student of his once wanted him to head a shehnai school in the USA and the student promised to recreate the atmosphere of Benares by replicating the temples there এতিয়া এদিনাখন বা এসময়ত তেখেতৰ এজন ছাত্ৰই ক'লে যে আপুনি
ইণ্ডিয়াত থাকিব নালাগে, ভাৰতত থাকিব নালাগে, আপুনি ইউনাইটেড ষ্টেটছ অফ আমেৰিকালৈ একেবাৰে গুচি আহক, তাত মই আপোনাৰ কাৰণে এখন নতুন বানাৰস বনাম। বানাৰসৰ যিটো পৰিৱেশ, ঠিক তেনেধৰণৰে এটা পৰিৱেশ আপোনাৰ কাৰণে বনাই দিয়া হ'ব, আৰু লগতে মন্দিৰো বনোৱা হ'ব, যিবিলাক মন্দিৰ বানাৰসৰ মন্দিৰৰ ৰেপ্লিকা হয়। ৰেপ্লিকেটিং মানে একেধৰণৰ। ধৰি লোৱা এটা মন্দিৰ বানাৰসত আছে, সেই একেধৰণে দেখা বা একেধৰণৰ মানে আকৃতিৰ, সকলো ফালৰ পৰা একে দেখা এটা মন্দিৰ USA ত বনাই দিব। তো সেই মন্দিৰটোৰ কি হ'ব, বানাৰসৰ মন্দিৰৰ ৰেপ্লিকা বুলি কোৱা হ'ব নতুন মন্দিৰটো, হয়নে? তো তেখেতৰ যেতিয়া এজন ছাত্ৰই তেখেতক এই প্ৰপ'জেলটো দিলে, তেতিয়া তেখেতে কি উত্তৰ দিয়ে চাম দেই। এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ এটা প্ৰশ্ন আহে ইয়াৰ ওপৰত, যে বিছমিল্লা খানক যেতিয়া নিজৰ ছাত্ৰই বিদেশত গৈ, আমেৰিকাত গৈ এখন স্কুল আৰম্ভ কৰাৰ কথা ক'লে, তেতিয়া বিছমিল্লা খানে কি উত্তৰ দিলে? এই প্ৰশ্নটো প্ৰায় পৰীক্ষাত আহে। ইয়াৰ উত্তৰটো এতিয়া আমি চাম আহা। But Khan Sahib asked him if he would be able to transport river Ganga as well. Later he is remembered to have said, "That is why whenever I am in a foreign country, I keep yearning to see Hindustan. While in Mumbai, I think of only Banaras and the holy Ganga, and while in Banaras, I miss the unique matha of Dumraon." তেতিয়া খান সাহেব মানে বিছমিল্লা খানে উত্তৰ দিয়ে নিজৰ ষ্টুডেণ্টক যে ঠিক আছে, তুমি বানাৰসখনৰ এটা ৰেপ্লিকা, একেধৰণৰ এটুকুৰা জেগা ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত মোৰ বাবে বনাই দিবা, কিন্তু তুমি যিহেতু গংগা নদীখন ইণ্ডিয়াৰ পৰা আমেৰিকালৈ লৈ যাব পাৰিবা। তেখেতে এই কথাটো কওঁতে এটা কথা কয় যে মই যেতিয়াই বিদেশত থাকোঁ, মই মোৰ দেশখন খুব বেছি মিছ কৰোঁ, মোৰ দেশখনলৈ বহুত বেছি মনত পৰে। তেখেতে কয় যে যেতিয়া মই মুম্বাইত থাকোঁ, তেতিয়া মোৰ বানাৰসলৈ মনত পৰে আৰু গংগা নদীলৈ মনত পৰে, আৰু যেতিয়া মই বানাৰসত থাকোঁ, তেতিয়া মোৰ ডুমৰাউনলৈ মনত পৰে বুলি কৈছে। তাৰমানে আমি এই কথাখিনিৰ পৰা গম পাইছোঁ যে বিছমিল্লা খান এজন খুব ভাল সংগীতজ্ঞই নহয়, তেখেত এজন দেশপ্ৰেমীও আছিলে। তেখেতে নিজৰ দেশখনক অত্যন্ত ভাল পাইছিল, আৰু সেই গতিকে আমেৰিকালৈ নিজৰ ছাত্ৰই তেখেতক লৈ যাম বুলি কোৱা প্ৰস্তাৱটো তেখেতে নাকচ কৰিছিল। আৰু তেখেতৰ কথাৰ পৰাই আমি গম পাইছিলোঁ যে ভাৰতৰ সৰু সৰু বস্তু বা গংগা নদীখনেই হওক বা ঠাই টুকুৰাই হওক, তেখেতৰ জন্ম ঠাই টুকুৰাই হওক বা বানাৰসেই হওক, এই সকলোবোৰ বস্তু তেখেতৰ খুব বেছি বুকুৰ আপোন আছিল। আশা কৰিছোঁ তোমালোকে এইখিনি বুজি পাইছা। এতিয়া আমি লেচনটোৰ লাষ্টৰ পিনলৈ আহিছোঁ। 30 নম্বৰ পইণ্ট। Ustad Bismillah Khan's life is a perfect example of the rich cultural heritage of India, one that effortlessly accepts that a devout Muslim like him can very naturally play the shehnai every morning at the Kashi Vishwanath temple. এই কথাটো বহুত ইম্পৰ্টেণ্ট হয় লাষ্টৰ পেৰেগ্ৰাফটো, একচুৱেলি লেচনটোৰ। ইয়াত কৈছে যে উস্তাদ বিছমিল্লা খানৰ জীৱনটো এটা ডাঙৰ উদাহৰণ হয়, পাৰফেক্ট উদাহৰণ, এটা এক্সাম্পল মানে হ'ল উদাহৰণ, পাৰফেক্ট মানে এটা খুব মানে বেষ্ট এক্সাম্পল হয় কিহৰ? ৰিচ কালচাৰেল হেৰিটেজ অফ ইণ্ডিয়া, আমাৰ ভাৰতৰ কালচাৰেল হেৰিটেজ যিটো বহুত যে ধনী হয়, আমাৰ ভাৰতৰ সংস্কৃতি, তাৰ এটা ডাঙৰ উদাহৰণ হয়। আৰু এটা কথা আমি তেখেতৰ জীৱনৰ জৰিয়তে গম পাইছোঁ যে যেতিয়া এজন মানুহ বহুত বেছি পাকৈত হৈ পৰে, যেতিয়া এজন মানুহে মানৱতাৰ কথা চিন্তা কৰে, মানৱ ধৰ্মৰ কথা চিন্তা কৰে, যেতিয়া এজন মানুহ বহুত বেছি গুণী জ্ঞানী হৈ পৰে, তেতিয়া তেখেতৰ আগত বা তেখেতৰ বাবে আমি ধৰ্ম বোলা বস্তুটো কেতিয়াও নাভাবোঁ, ধৰ্ম বোলা বস্তুটো বহুত সৰু হৈ পৰে তেতিয়া তেখেতৰ আগত। ইয়াত কৈছে যে উস্তাদ বিছমিল্লা খান এজন খুব ডিভ'ট মুছলিম আছিলে, এজন মুছলিম ব্যক্তি আছিলে, আৰু তেখেত এজন মানে ডিভ'ট মুছলিম আছিলে, বহুত ভাল আছিলে। আৰু কিন্তু তথাপিতো তেখেতক দেখিবলৈ পোৱা গৈছিল যে কাশীৰ বিশ্বনাথ টেম্পলত তেখেতে সদায় ৰাতিপুৱা shehnai বজাইছিল। ইয়াৰ পৰা কি ধৰিব পাৰিছা? ইয়াৰ পৰা এইটো ধৰিব পাৰিছোঁ যে আমাৰ মাজত যি ধৰ্মক লৈ ভেদাভেদ আছে বা ধৰ্মক লৈ যিসকল মানুহে কাজিয়া সৃষ্টি কৰে, এইখিনি আচলতে একেবাৰে অদৰকাৰী কথা। আচলতে মানৱতা বহুত ডাঙৰ কথা, মানুহৰ গুণখিনি বহুত ডাঙৰ কথা। এখেতৰ ইমানেই বেছি গুণ আছিল যে ধৰ্ম বোলা বস্তুটো এখেতক লৈ পেলাই কেতিয়াও কোনো ভাবাই নাছিল। আৰু সেই গতিকে কাশীৰ বিশ্বনাথ টেম্পল এখন তীৰ্থস্থান হিন্দু ধৰ্মীয় মানুহৰ বাবে, সেই তেনে তীৰ্থস্থানতো উস্তাদ বিছমিল্লা খানক আগস্থান দিয়া হৈছিল, তেখেতে shehnai বজাইছিল।
ধৰিব পাৰিছানে কথাখিনিত যে মানুহৰ গুণখিনিক মানুহে কেনেধৰণে শলাগ লয় Ustad Bismillah Khan passed away on 21st of August 2006 at the age of 90 after a prolonged illness. 21st of August 2006 Ustad Bismillah Khanor boyox asil 90 বছৰ আৰু তেতিয়া তেখেতে বহুত দীৰ্ঘলীয়া এটা ৰোগত তেখেত ভুগি আছিল আৰু দীৰ্ঘলীয়া ৰোগত ভুগাৰ পাছত তেখেতৰ মৃত্যু ঘটিছিল prolonged illness মানে হল বহুত দিন বেমাৰত ভুগি থকা He was given a state funeral and the government of India declared one day of national mourning. Aru tekhetor mrittu tu asolte eta state funeral dia gol. Tekhetok rajyik honmanere tekhetok kobor dia hol. Aru Bharat Sarkare eta dinor babe national mourning day buli tekhetor smritit asolte eta day declare korile. তো এয়া আছিল উস্তাদ বিসমিল্লাহ খানৰ কাহিনী এনে এজন ভাৰতীয় যি shehnai নামৰ এটা বাদ্যযন্ত্ৰ যি অকল মন্দিৰ আৰু উত্তৰ ভাৰতীয় বিয়াবিলাকতেই সীমাবদ্ধ হৈ আছিল সেই shehnai নামৰ বাদ্যযন্ত্ৰটো তেখেতে ক্লাসিক্যাল ষ্টেজত লৈ আহিলে বিশ্বৰ দৰবাৰত তেখেতে উপস্থাপন কৰিলে বিশ্বৰ দৰবাৰত তেখেতে এটা প্ল্যাটফৰ্ম দিলে আৰু লগতে ভাৰতৰ নাম তেখেতে উজ্জ্বল কৰিলে AI আছিল the shehnai of Bismillah Khan নামৰ লেসনটো আশা কৰিছো তোমালকে বিসমিল্লাহ খানৰ বিষয়ে বহুত কথা জানিলা তোমালকে ইউটিউবতো বিসমিল্লাহ খানে বজোৱা কিছুমান প্ৰগ্ৰাম চাব পাৰা দেই ইউটিউবত যদি তোমালকে টাইপ কৰা যে উস্তাদ বিসমিল্লাহ খানৰ প্ৰগ্ৰাম পুৰণা কিছুমান প্ৰগ্ৰাম তোমালকে চাবলৈ পাবা বহুত ভাল পাবা তোমালকে সকলোৱে চাবা ভাল লাগিব তোমালোকৰ জ্ঞান বৃদ্ধি হ'ব আশা কৰিছো লেসনটো সকলোৱে বুজি পালা কিবা বুজি নোপোৱা কথা থাকিলে তোমালকে কমেন্ট বক্সত কমেন্ট কৰিবা আৰু যদি ভাল লাগিছে তেতিয়াও কমেন্ট কৰিবা আৰু যি সকলে এতিয়াও চেনেলটো সাবস্ক্ৰাইব কৰা নাই তোমালকে চেনেলটো সাবস্ক্ৰাইব কৰি লবা থ্যাংক ইউ